বামুনবাড়ীৰ চাহ বাগিচাৰ বৰলাইনত চাহ জনজাতি ছাত্ৰ সন্থাৰ উদ্যোগত আৰু স্থানীয় ৰাইজৰ সহযোগত ভগ্ন দলং মেৰামতি। মৰাণ ৰাজচক্ৰৰ অন্তৰ্গত বামুনবাড়ী চাহ বাগিচাৰ বৰলাইনৰ পথত থকা এখন ভগ্ন পকী দলঙৰ পৰা পৰি বাগিচাখনৰ এজন শ্ৰমিক কিছুদিনৰ পূৰ্বে অকাল মৃত্যু হৈছিল। উক্ত পকী দলংখন বহু পুৰণি হোৱাৰ বাবে দলঙত ফাট মেলি ভগ্নপ্ৰায় হৈ পৰিছে। উক্ত দলঙেদি দৈনিক বহু লোক অহা যোৱা কৰে। আজি দলঙৰ ভগ্ন অংশ চাহ জনজাতি ছাত্ৰ সন্থাৰ উদ্যোগত আৰু স্থানীয় ৰাইজৰ সহযোগত মেৰামতি কৰে। আনহাতে আচাৰ কেন্দ্ৰীয় সমিতিৰ কাৰ্যনিৰ্বাহক সদস্য বাবুল চাহু তেলিয়ে জনপ্ৰতিনিধিক উক্ত দলংখন নতুনকৈ নিৰ্মাণৰ দাবী জনাইছে। বামুনবাড়ী চাহ বাগিচাৰ বৰলাইনৰ মাজত এটা দলং আছে। এই দলংখনৰ আশে পাশে বহুত গাঁও আছে। এই দলংখনৰ উত্তৰেদি বহুতখিনি গাঁৱৰ ৰাইজে অহা যোৱা কৰে। আজি কিছুদিনৰ আগতে এই দলংখনৰ মাজত ডাঙৰ ডাঙৰ ফাট মেলিছে। আৰু এই ফাট ডাঙৰ ডাঙৰ ফাট মেলাৰ কাৰণে আজি কিছুদিনৰ আগতেই বাগিচাৰ স্থায়ী শ্ৰমিক এগৰাকী মহিলাই ইয়াত তলত পৰি মৃত্যুবৰণ কৰিছে। আৰু সেইটো সময়তে আমি ছাত্ৰ সন্থাই অনুভৱ কৰিছিলোঁ যিহেতু দলংখন আমি নতুনকৈ বনাব নোৱাৰিলোঁ, ৰিপেয়াৰিঙৰ কামখিনি কৰিম বুলি আমি প্ৰতিজ্ঞা হৈছিলোঁ। আজি স্থানীয় ৰাইজৰ সহযোগত আমি ছাজনী ছাত্ৰ সন্থাই দলংখন ৰাইজৰ সহযোগত নিৰ্মাণ কৰিবলৈ পাই নথৈ আনন্দিত হৈছোঁ। আৰু এই চাগতে মৰাণৰ বিধায়ক, সন্মানীয় বিধায়ক চক্ৰধৰ গগৈ ডাঙৰীয়া আমি দলংখন নতুনকৈ নিৰ্মাণ কৰি ৰাইজৰ সুবিধাৰ্থে নতুন দলং এখন নিৰ্মাণ কৰিবৰ কাৰণে